তো হে আৰু তো সকলোকে পুনৰ স্বাগতম তোমাৰ ইয়াৰ চেনেল ব্লগ এছাৰ যোৱা ভিডিঅ'ত যে আপোনালোকে যে দেখিছিলে যে ট্ৰি হাউচত আহিছিলোঁ মানে অৰুণাচল কিমিনত তো মানে এই তাৰে মানে এটা গুৰুদ্বাৰা আছে তো সেই গুৰুদ্বাৰাটো যাবলৈ চেষ্টা কৰিম মানে কি কেতিয়াও তেনেকৈ গুৰুদ্বাৰাত গৈ পোৱা নাই তো আজি যাম কেনেকুৱা লাগে চাম তাকে বিৰাট ভাল লাগিব তো চাওক বেলেগ কিবা নহ'লেও কিন্তু আজি কিন্তু বতৰটো কিন্তু স্কেম কৰা নাই দেই কাৰণ অৰুণাচল বুলি ক'লে অলপ ঠাণ্ডা ঠাণ্ডা টাইপ লাগে কিন্তু বতৰটো অলপ চাওক কি ৰ'দ বাপৰে তো ইয়াৰে পৰা মানে কি এটা চেক পইণ্ট পাই তো আমি গাড়ীৰ পৰা নামি ইয়াৰ পৰা খোজকাঢ়ি যাম যিহেতু মানে বেছি দূৰ ইমান নহয় তো যোনটো মানে চেক পইণ্ট দেখাইছিলোঁ সেই চেক পইণ্টটোৰ পৰা মানে এইফালে গাড়ী আনিব নিদিয়ে তো আমি গোটেইকেইটাই এনেকৈ খোজকাঢ়ি গৈ আছোঁ আৰু এই মানে উৎপাত উৎপাত যিহে উৎপাত পৰি মেলি চেছ সেইকাৰণে চাউল বাকলি গৈছে তাই সেইকাৰণে তেনেকৈ হৈছে এই অৱস্থা হৈছে আৰু তো এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ খোজকাঢ়ি মানে এনেকৈ গৈ আছোঁ তো এতিয়া সেয়াই আৰু আৰু কি আঠা লাগি থাকে গৰমত আঠা লাগি থাকে তাই খোজকাঢ়া অভ্যাস আছেনে তোমালোকৰ হৈছে তো এনেকৈ গৈ আছোঁ আমি আগত এইফালে কিবা অৰুণাচলৰ ভাষাত কিবা লিখা আছে বুজিছো পোৱা নাই তো বেছি দূৰ নহয় এনেকৈ খোজকাঢ়ি কাঢ়ি আহি পালোঁ এয়া গুৰুদ্বাৰটো পাই গ'লোঁ ইয়াৰ ওপৰত এতিয়া ব্লক তো এইটোৱে গুৰুদ্বাৰটো আৰু এইফালে এণ্ট্ৰি গেট এইফালে ভিতৰত যাব লাগিব আৰু তো প্ৰথমবাৰৰ বাবে মানে এনেকুৱা ৰিলিজিয়াছ প্লেচত আহিছোঁ তো অলপ আৰু ভাল লাগি আছে আহিছোঁতো আহিছোঁৱেই কিন্তু মানে গুৰুদ্বাৰা মানে মুখ্য দুৱাৰখন মানে দেওবাৰে খোলা যায় তো আজি যিহেতু শনিবাৰ তো তেনেকৈ মানে খোলা দেখা নাপাব তো এইখিনি এনেকৈ চাই লওক আৰু আশে পাশে তো এয়া চাওক ভিতৰত আহিলোঁ এয়া মেইন হেৰিটো মানে গুৰুদ্বাৰাটো এই মুখ হাতখিনি ধুই লওঁ এটা মানে মুখ হাত ধুই লওঁ ধুই ভিতৰত যাব লাগে তো ধুই লওঁ ধুনীয়াকৈ এনেও গৰম লাগি আছে বহুত ৰিলছ বনোৱা হ'লনে নাই কিমান ৰিলছ বনোৱা প্ৰতি দেওবাৰে মানে ইয়াত লাংগাৰ দিয়া হয় লাংগাৰ মানে হ'ল মানে ভোগ তো সেই ভোগ দিয়া হয় তো ইয়াত আহি খাব পাৰে আৰু তো ইয়াৰে পৰা গুৰুদ্বাৰাৰ ব্লগটো অন্ত পেলালোঁ মানে কি ইয়াৰে পৰা মানে ভিডিঅ' কৰা নহ'ল পিছত তো মানে সেয়াই আৰু এতিয়া তো সেয়াই আৰু কুৱেশ্যন ছেগমেণ্ট আৰম্ভ কৰি আছোঁ তো চাওক তো আজি ঘৰৰ পৰাই মানে তো সেয়াই আৰু মানে কুৱেশ্যন ছেগমেণ্ট লৈ আহিছোঁ মানে কি অৰুণাচলৰটো ব্লগটো চালে মানে গুৰুদ্বাৰাৰ তো এতিয়া মানে আধৰুৱা হ'ল মানে বস্তুটো মানে সেই ভিডিঅ'টো সেইকাৰণে বাকীখিনি মানে এই কুৱেশ্যন ছেগমেণ্ট হিচাপে মানে শেষ কৰিলোঁ তো আজি প্ৰথম কুৱেশ্যনটো মই লৈ আছোঁ হা প্ৰথম কুৱেশ্যনটো হৈছে বিকি দাসে সুধিছে যে দাদা আপোনাৰ ভিডিঅ' চাওঁ ভাল লাগে অ'কে থেংক ইউ চাই থাকিবা সদায় মই এনেকৈ বনাই গৈ থাকিম তো তাৰপিছত সুধিছে প্লিজ নেক্সট ভিডিঅ'ৰ ফাৰ্ষ্ট গানটো মলয়াৰ মতলীয়া বতাহে গানটো গাই দিবচোন মতলীয়া বতাহ অঁ তো মতলীয়া বতাহে মই গাইছোঁ দুটামান অঁ দুটামান ভিডিঅ' আগত গাইছোঁ তো চাবা আৰু তাৰপিছত নেক্সট সুধিছে সি আৰু মোৰ কুৱেশ্যনটো আছিল যে আপোনাৰ ইউটিউব কেৰিয়াৰ হিচাপে ল'বনে নাই একচুৱেলি মই ক'ব গ'লে ইউটিউবটো মানে কেৰিয়াৰ হিচাপত এতিয়ালৈকে লোৱা নাই কাৰণ এতিয়ালৈকে মোৰ মানে ছাবস্ক্ৰাইবাৰ তেনেকৈ ইমান এটা হোৱা নাই এটা টাইম আহিব সেই যোনটো টাইমত মানে যেতিয়া মোৰ 10K হৈ যাব তেতিয়াই মই নিজকে মানে ইউটিউবাৰ বুলি ভাবিম বৰ্তমান কিন্তু ভবা নাই তো এনেই ভিডিঅ' বনাই গৈ থাকোঁ মানে এনেই জাষ্ট মানে ফৰ এণ্টাৰটেইনমেণ্ট বনাই গৈ থাকোঁ জাষ্ট সেয়াই সেয়াই মোৰ ফূৰ্তি আৰু তো তেনেকৈ বনাই গৈছোঁ কেতিয়াবা যদি 10K চেনকৈ পাৰে তেতিয়া আৰু কিবা এটা এনে ভাবিম তো সেইটোৱে বৰ্তমান একো নাই জাষ্ট বনাই গৈ আছোঁ নৰ্মেলি তো সেইটোৱে এতিয়া ছেকেণ্ড কুৱেশ্যনটো সুধিছে ভাৰ্গৱ চক্ৰৱৰ্তী ভাৰ্গৱ চক্ৰৱৰ্তী বিয়াখন পাতিব লাগে আৰু পাতিম ৰ পাতিম ধৈৰ্যধৰ থাৰ্ড কুৱেশ্যন জনি লিভাৰে কৈছে আং বা জনি লিভাৰ নাম বাপৰে দাদা আপোনাৰ ঘৰ ক'ত আছিল মোৰ ঘৰ গুৱাহাটীৰ খানাপাৰাত খানাপাৰাত হ'ব মই নেক্সট তাৰপিছত সুধিছে ব্লগ যুগব্ৰতা ছেম কুৱেশ্যন সুধিছে আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ সেয়াই খানাপাৰা তো নেক্সট সুধিছে আপোনাৰ বিয়া কেতিয়া ইমান বিয়া বিয়াকৈ কিয় আছা হ'ব তেতিয়া হ'ব হ'ব ধৈৰ্য ধৰো নেক্সট কমন মেনে সুধিছে তোমাৰ স্কুল লাইফত ক্ৰাছ কোন আছিলে আৰু এতিয়াও কথা পাতেনে নাই ভাই এইবিলাক নাই তো সেইকেইটাই মানে নৰ্মেলি কিছুমান দুটা তিনিটামান কুৱেশ্যন আছিল তো সেইকেইটাই মানে পঢ়ি শুনালোঁ আপোনালোকক তো আৰু কিবা যদি কুৱেশ্যন থাকে সুধিব পাৰে তো কমেণ্ট বক্সত কৰিব আৰু ছেকেণ্ড কথাটো হ'ল যে এই মই এটা নতুন চেনেল খুলিছোঁ মানে সিদ্ধাৰ্থ মেলোডিজ বুলি তাত মানে বিভিন্ন ধৰণৰ জুবিনদাৰ মানে গান গাবলৈ চেষ্টা কৰোঁ তো সেইটো চেনেলো চাব ডিছক্ৰিপশ্যনত লিংকটো আছে তো চাব তো মৰম দিব আৰু তো সেয়াই আৰু তো ভিডিঅ'টো শেষ কৰোঁ তো টাটা